এই সাত পৰম বন্ধু যদি আপোনাৰ লগত থাকে তেন্তে যিমান ডাঙৰ বিপদেই নহওক কিয় আপোনাক কেতিয়াও চুব নোৱাৰে। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ইয়াৰ বিষয়ে সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, তুলসী দাসৰ দ্বাৰা ৰচিত ৰামচৰিত্ৰ মানসত কোৱা হৈছে যে যি মানুহে এই সাতটা বিষয়ৰ লগত বন্ধুত্ব ৰাখে তেওঁৰ জীৱনত কেতিয়াও বিপদ আহিব নোৱাৰে। তেওঁৰ জীৱনত এই সাত বন্ধুৱে পদে পদে তেওঁক সকলো বিপদৰ পৰাই ৰক্ষা কৰে। গতিকে জানো আহক মানুহৰ জীৱনত এই সাত পৰম বন্ধু কি কি। বন্ধুসকল, ৰামচৰিত্ৰ মানসত তুলসীদাসে কৈছে যে আমাৰ সকলোৰে লগত এই সাত বন্ধু অৱশ্যেই থকা উচিত। ইয়াৰে ভিতৰত প্ৰথম বন্ধু হৈছে জ্ঞান। যদিহে আপোনাৰ প্ৰকৃত জ্ঞান থাকে তেনেহ'লে জীৱনত ভাল আৰু বেয়াৰ মাজত পাৰ্থক্য খুব সহজেই কৰিব পাৰিব আপুনি। যিকোনো প্ৰকাৰৰ বিপদৰ সময়ত এই জ্ঞানে আপোনাক অৱশ্যেই ৰক্ষা কৰিব। জীৱনত প্ৰকৃত শিক্ষা নাথাকিলে বেয়া সময়ত কিদৰে উত্তীৰ্ণ হ'ব পৰা যায় তাক জনা নাযায়। বন্ধুসকল, দ্বিতীয় বন্ধু হ'ল বিনয়। ৰামায়ণ অনুসাৰে মানুহৰ জীৱনত সকলোতকৈ প্ৰয়োজন যি সেয়া হ'ল বিনয়। যেতিয়া অহংকাৰে আহি ঘৰ বনায় তেতিয়াই বিনাশৰ পথ সুগম হৈ যায়। গতিকে সকলো সময়তে বিনীত থকা উচিত। বিনয় থাকিলে অনেক বিপদ কাটিব পৰা যায়। বন্ধুসকল, তৃতীয় বন্ধু হৈছে বিবেক। আমাৰ মাজত বিবেক বুদ্ধি থকাটো অতিকৈ জৰুৰী। যাৰ বিবেক বোধ নাথাকে সি যিকোনো বেয়া কাম কৰোঁতে পাছৰ ফালে ঘূৰি নাচায় আৰু আনৰ বেয়া কৰাৰ অৰ্থ হ'ল নিজৰ জীৱনলৈও বিপদক আমন্ত্ৰণ জনোৱা। বন্ধুসকল, চাৰি নম্বৰৰ বন্ধু হ'ল সাহস। এই সাহস হ'ল মানুহৰ খুব ভাল বন্ধু। মনত সাহস থাকিলে আমি যিকোনো বিপদত ভয় নেখাওঁ। গতিকে নিজৰ মনত সাহস অৱশ্যেই ধৰি ৰখা উচিত। বন্ধুসকল, পাঁচ নম্বৰৰ বন্ধু হ'ল সৎকৰ্ম। আপুনি যদি সৎকৰ্মত নিয়োজিত থাকে তেন্তে সি সকলো সময়তে আপোনাক ৰক্ষা কৰিব। সৎকৰ্ম কৰিলে পুণ্য সঞ্চয় হয় আৰু সেই পুণ্যই মানুহক সকলো সময়তে বিপদ আপদৰ পৰা ৰক্ষা কৰে। বন্ধুসকল, ছয় নম্বৰৰ বন্ধু হ'ল সত্যবাদিতা। সত্য কোৱাৰ সাহস আৰু সত্য শুনাৰ সাহস দুয়োটাই সমান গুৰুত্বপূৰ্ণ। যি সত্যপথত থাকে তাক কোনো বিপদেই স্পৰ্শ কৰিব নোৱাৰে। বন্ধুসকল, সাত নম্বৰৰ বন্ধু হৈছে ঈশ্বৰৰ বিশ্বাস। মন প্ৰাণ ঈশ্বৰৰ চৰণত নিবেদন কৰিলে আৰু কোনো বিপদৰ আশংকা নাথাকে। সকলো বিপদৰ পৰাই ঈশ্বৰে আপোনাক ৰক্ষা কৰিব। এই বিশ্বাস যদি মনৰ মাজত থাকে তেন্তে কোনো বিপদে আপোনাক চুব নোৱাৰে। গতিকে বন্ধু বান্ধৱীসকল, এই সাতটাই আছিল পৰম বন্ধু, যি আপোনাৰ লগত থাকিলে আপোনাক কেতিয়াও বিপদে চুব নোৱাৰে। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি আপোনালোকৰ ভাল লাগিলে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখক জয় শ্ৰীৰাম।